শৰ্মাই নকয় কি নকৰে কি কিমান মূল্য আছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মুখৰ কথাৰ কথাৰ লুটি বাগৰ মৰা যেন শীৰ্ষ স্থানত আছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। এয়া আমাৰ কথা নহয়, এয়া ৰাজ্যৰ একাংশ নিবনুৱা যুৱক যুৱতীৰহে অভিযোগ। ৰাজনৈতিক স্বাৰ্থ সিদ্ধিৰ বাবে প্ৰতিশ্ৰুতি দিয়া হিমন্ত বিশ্ব শৰ্মালৈ এতিয়া খুব নিবনুৱা যুৱক যুৱতীৰ। মুখ্যমন্ত্ৰীৰ গাদীত বহাৰ পূৰ্বে বহুতকে বহু প্ৰতিশ্ৰুতি দিছিল বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই, যাৰ বাবে এতিয়া পদে পদে সন্মুখীন হ'ব লগা হৈছে প্ৰতিবাদমুখৰ পৰিৱেশৰ। আন প্ৰতিশ্ৰুতিৰ কথা বাদ দিছোঁ, ৰাজ্যত নিবনুৱা সমস্যা দূৰ কৰাৰ বিষয়ে প্ৰধান উদ্দেশ্য হিচাপে লৈ পুনৰ নিৰ্বাচনত নামিছিল পূৰ্বৰ শিক্ষামন্ত্ৰী তথা বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। মুখ্যমন্ত্ৰী হিচাপে কেইটামান দিন পূৰ্বে তেওঁৰ মন্ত্ৰীসভাৰ এশদিনীয়া কাৰ্যৰ খতিয়ান দাঙি ধৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰীসভাৰ এশদিন কাৰ্যকাল সম্পূৰ্ণ হোৱাৰ পিছতে। এতিয়া তেওঁৰ মন্ত্ৰীসভাৰ শিক্ষামন্ত্ৰীৰ বিৰুদ্ধে সৰব হৈছে ৰাজ্যৰ চিট এটুকীৰ্ণ যুৱক যুৱতীসকল। চিট এটুকীৰ্ণ হৈও এতিয়া নিজৰ ভৱিষ্যত অন্ধকাৰময় দেখিছে বহু যুৱক যুৱতীয়ে। ৰাজ্যৰ প্ৰায় 2500গৰাকীৰো অধিক যুৱক যুৱতীৰ ভৱিষ্যত গতি কৰিছে অন্ধকাৰৰ দিশে। সমাগত টেট পৰীক্ষা, কিন্তু টেট পৰীক্ষাৰ পূৰ্বে বৰ্তমানৰ শিক্ষামন্ত্ৰীৰ সিদ্ধান্তক লৈ এতিয়া ক্ষোভিত চিটেটুৰ্টিনৰ ছাত্ৰ ছাত্ৰীসকল। ৰাজ্যত এতিয়া তীব্ৰ বিতৰ্কৰ সৃষ্টি হৈছে চিটেটুৰ্টিনৰ প্ৰাৰ্থীক লৈ। প্ৰথমে শুনক বৰ্তমানৰ শিক্ষামন্ত্ৰীৰ চিটেটুৰ্টিনৰ প্ৰাৰ্থীক লৈ কৰা এক মন্তব্য। ৰাজ্য চৰকাৰে ৰাজ্য চৰকাৰৰ অধীনত যিসমূহ বিদ্যালয় আছে তাত শিক্ষক নিযুক্তিৰ কাৰণে আমি টেট পাতিব লাগে। আমি টেট পাতি আহিছো, বিশ্বনাথ আমি কৰোণাৰ কাৰণে পাতিব নোৱাৰিলো, কিন্তু এতিয়া আমি পৰিস্থিতি উন্নত হোৱাৰ লগে লগে আমি ঘোষণা কৰিছো টেট অনুষ্ঠিত হ'ব। আৰু চিটেট যিসকল প্ৰাৰ্থী তেওঁলোককো আহ্বান জনাম। তেওঁলোকে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ চাকৰিৰ কাৰণে চিটেট দিছিলে, অসম চৰকাৰৰ কাৰণে তেওঁলোকে আমাৰ জেনেৰেল টেটটো দিয়ক। সাংবাদিকৰ এক প্ৰশ্নত চিটেট উত্তীৰ্ণ হোৱা সকলো লোকে পুনৰ টেট দিব লাগিব বুলি মন্তব্য কৰিছিল বৰ্তমানৰ শিক্ষামন্ত্ৰীগৰাকীয়ে। কিন্তু তাৰ বিপৰীতে পূৰ্বৰ শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই চিটেট উত্তীৰ্ণ প্ৰাৰ্থীক কিদৰে মন্তব্য কৰিছিল শুনো আহক। নিযুক্তি প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰিব নোৱাৰিব বুলি ক'ৰবাত লিখা আছে নেকি? নোৱাৰিব বুলি নহয় ছাৰ, একো নাছিলে, পাৰিব বুলি আছিলে। আপোনাৰ ক্ষেত্ৰত কি অসুবিধা আছে? একো নাই, পাৰিম ন ছাৰ, ইউ আৰ এলিজিবল। থেংক ইউ ছাৰ। মানে আমি ষ্টেট আৰু ষ্টেট ৰাজ্য চৰকাৰেও কৰে, কেন্দ্ৰ চৰকাৰেও কৰিছে। আপুনি যদি কেন্দ্ৰীয় চৰকাৰৰ সেই একে অৰ্হতাৰ পৰীক্ষাত উত্তীৰ্ণ হৈছে, আপোনাৰ যিটো 7 বছৰলৈ ভেলিডিটি থাকে, সেই ভেলিডিটিও আছে, আপুনি কিয় নোৱাৰিব? পাৰিব আপুনি। ঠিক, এতিয়া বৰ্তমান ঠিকে আছে তেতিয়াহ'লে ছাৰ, ধন্যবাদ আপুনি জনালে। আমি অসমতে দিব লাগিব নে বাৰু ছাৰ? নালাগে। আপুনি যদি ধৰি লওক দিল্লী ইউনিভাৰ্চিটিৰ পৰা এম এ পাছ কৰি আহিছে, আপুনি ইয়াত চাকৰি বিচাৰিলে কি আকৌ আমি গুৱাহাটী ইউনিভাৰ্চিটিৰ এম এ কৰিব লাগিব নেকি? শিক্ষা বিভাগত সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ ব্যৰ্থতাৰ পাছতে শিক্ষামন্ত্ৰী হিচাপে দায়িত্বভাৰ গ্ৰহণ কৰা বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰদান কৰিছিল সম্পূৰ্ণ বিপৰীত প্ৰতিশ্ৰুতি। শুনক কিদৰে পূৰ্বৰ শিক্ষামন্ত্ৰী তথা বৰ্তমানৰ মুখ্যমন্ত্ৰীয়ে চিট এটা উত্তীৰ্ণ হোৱা যুৱক যুৱতীৰ সন্দৰ্ভত মন্তব্য কৰিছিল। চিট এটাৰ ক্ষেত্ৰত নিয়মটো হ'ল যে ষ্টেট টেট নাপাতিলেহে চিট এটাত আমি ল'ব পাৰোঁ। যিহেতু আমি যোৱা এবছৰ ষ্টেট টেট পাতিলোঁ আৰু তাৰ যিটো ভেলিডিটি এতিয়া আছে, গতিকে আমি যদি আজি চি টেটক সুবিধা দিওঁ তেতিয়াহ'লে হাইকোৰ্টে আমাৰ এপইণ্টমেণ্টটো ষ্টে কৰি দিব। কিন্তু কোনোবাই যদি কোৰ্টত গৈ চি টেটৰ কাৰণে অনুমতি লৈ আহে, মোৰ আপত্তি কৰিব লাগে, একো নাই, চব অসমীয়াই ল'ৰা। কিন্তু মই আইনৰ গণ্ডিত থাকিব খুজিছোঁ যাতে এপইণ্টমেণ্টটো হাইকোৰ্টে ষ্টে কৰিব নোৱাৰে। হিমন্ত বিশ্ব শৰ্মাই সম্পূৰ্ণ আইনী প্ৰক্ৰিয়াৰ দ্বাৰা নিযুক্তি লাভ কৰিবলৈ চিট এটুৰ্টিনৰ যুৱক যুৱতীক উচ্চ ন্যায়ালয়ৰ পৰা অনুমতি পত্ৰ আনিবলৈ কৈছে যদিও বৰ্তমান তেওঁৰ মন্ত্ৰীসভাৰ মন্ত্ৰীয়ে তেওঁৰ কথা আওকাণ কৰি কৰা মন্তব্যই সৃষ্টি কৰিছে বিতৰ্কৰ। এতিয়া বিপাঙত চিট এটুৰ্টিনৰ যুৱক যুৱতীসকল, কাৰণ বহুবলকী নেতা হিমন্ত বিশ্ব শৰ্মাৰ কথা অনুসৰি হাইকোৰ্টৰ ৰায় লাভ কৰাৰ পাছতো এতিয়া নিজৰ ভৱিষ্যত অন্ধকাৰ দেখিছে এইসকল যুৱক যুৱতীয়ে। এতিয়া চৰকাৰলৈ প্ৰশ্ন এইসকল যুৱক যুৱতীৰ,
কি হব তেওঁলোকৰ ভৱিষ্যত? মই এগৰাকী চিটত উত্তীৰ্ণ প্ৰাৰ্থী। মই আপোনালোকক আজি এটা কথা জনাব বিচাৰোঁ, কাৰণ আমাৰ প্ৰাক্তন শিক্ষামন্ত্ৰী বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আমাক এদিন কথা দিছিলে ইলেকশ্যনৰ আগতে, যে কৈছিল যদিহে চিটত উত্তীৰ্ণ প্ৰাৰ্থীসকলে হাইকোৰ্টৰ পৰা অৰ্ডাৰ আনিব পাৰে তেন্তে তেওঁলোকে তেওঁলোকৰ কোনো বাধা নাই, তেওঁলোকে নিদি নাথাকে, কাৰণ তেওঁলোকে আইনৰ গণ্ডিত থাকি কাম কৰিব বিচাৰে। কিন্তু এতিয়া আমাৰ হাইকোৰ্টে দুবাৰকৈ আমাৰ অৰ্ডাৰ জাৰি কৰিছে, এছ এছ এ আৰু ডিডাবলি পষ্টৰ কাৰণে আমি দুবাৰকৈ অৰ্ডাৰ ওলাইছোঁ, আমি 916 গৰাকী প্ৰাৰ্থীয়ে। কিন্তু বৰ্তমানে তেওঁলোকে কোনো ধৰণৰ গুৰুত্ব আৰোপ নকৰি তেওঁলোকে বৰঞ্চ কি কৰিছে, যিটো হাইকোৰ্টৰ অৰ্ডাৰ নামানি তেওঁলোকে এতিয়া সুপ্ৰিম কোৰ্টলৈ গতি কৰিছে আৰু চিটেট উত্তীৰ্ণ প্ৰাৰ্থীসকলক যি আবেদন প্ৰক্ৰিয়াৰ পৰা বঞ্চিত কৰিছে। সেয়ে মই তেওঁলোকক অনুৰোধ জনাব বিচাৰোঁ, যদি তেওঁলোকৰ কথাতে আমি হাইকোৰ্টত গৈ কেছ কৰি অৰ্ডাৰ আনিলোঁ, ইমান টকা পইচা খৰচ কৰি যদি চিটেটক নিদিওঁ বুলি ভাবিছিলে তেন্তে কিয় আমাৰ টকা পইচা খৰচ কৰিলে? ইমান 916 গৰাকী আমি কিমান লাখ লাখ টকা খৰচ কৰিছোঁ এই অৰ্ডাৰৰ নামত? যদি তেওঁ প্ৰথমতে কৈ দিলে হয় আমি চিটে উত্তীৰ্ণ প্ৰাৰ্থীসকলক দিব নোৱাৰোঁ অসমত, তেন্তে আমি কোনো ধৰণৰ কেছ কৰি কোৰ্টৰ নামত টকা পইচা খৰচ নকৰি কেছৰ নামত ঘূৰি ফুৰি নফুৰিলেও হয়? শিক্ষামন্ত্ৰীয়ে এই সিদ্ধান্ত কোনো প্ৰকাৰে নমনাৰ হুংকাৰ প্ৰদান কৰিছে চিটেট উত্তীৰ্ণ যুৱক যুৱতীসকলক, লগতে এই সন্দৰ্ভত এটা শীঘ্ৰে সিদ্ধান্ত গ্ৰহণ কৰিবলৈ আহ্বান জনাইছে এইসকল যুৱক যুৱতী।